চৈলকৰ হত্যাকাণ্ড এক নৱেম্বৰত সন্ধানহীন হৈ থকা ডিব্ৰুগড় ডঙৰা পথাৰ গাঁৱৰ নাৰায়ণ দুৱাৰাৰ মৃতদেহ উদ্ধাৰ হয় বালিত পুতি থোৱা অৱস্থাত। 26 বছৰীয়া বিশেষভাৱে সক্ষম যুৱকজনক হত্যা কৰিছিল নিজ বন্ধুৱে। চাবুৱা গেৰেকী নেপালী গাঁৱৰ বালি চাপৰিত গৰু চাবলৈ নি হত্যা কৰি মৃতদেহটো বালিত পুতি থৈছিল নিজ বন্ধুৱে। বৃহস্পতিবাৰে ৰাতিপুৱা লাহোৱাল আৰক্ষী আৰু চাবুৱা আৰক্ষীৰ সহযোগত বালিৰ পৰা খান্দি উলিওৱা হয় মৃতদেহটো। ইতিমধ্যে হত্যাকাৰী অশোক কৰ্মীক আৰক্ষীয়ে আটক কৰে আৰু হত্যাকাণ্ডত ব্যৱহাৰ হোৱা অস্ত্ৰসমূহ উদ্ধাৰ কৰে। যোৱাকালি 3 নৱেম্বৰৰ গধূলি প্ৰায় 7টামান বজাত আমি আমাৰ ঘোঁৰামৰা আউটপোষ্টত এটা মিচিং এণ্ট্ৰি আহিছিলে। মিচিং মানুহজন আছিলে নাৰায়ণ দুৱৰা, দেউতাকৰ নাম ভদ্ৰেশ্বৰ দুৱৰা, ডঙৰ পথাৰ গাঁৱৰ লাহোৱালৰ। তেখেত যোৱা দেওবাৰৰ পৰা নিৰুদ্দেশ হৈ আছে বুলি আমাক তেওঁৰ ফেমিলিৰ মানুহে জনালে, আৰু লগতে তেওঁলোকে এজন ছাছপেক্টৰ নামো ক'লে যে অশোক কুৰ্মী বুলি এজন ল'ৰা, তেওঁৰ ওপৰত তেওঁলোকৰ সন্দেহ আছে যে তেওঁ কিবা ধৰণৰ এই নিৰুদ্দেশ হোৱাত কিবা এটা হাত আছে বুলি আমাৰ হাতত চমজাই দিলেহি ল'ৰাজন। তো তাৰপিছত আমাৰ ঘোঁৰামৰা আউটপোষ্টৰ IC জ্যোতিষ নাথ তেখেতে ইণ্টাৰগেশ্যন কৰিলে এই অশোক কৰ্মী বোলাজনক, আৰু ইণ্টাৰগেশ্যন কৰি কৰোঁতে বহুতখিনি কথা ওলাই পৰিলে আৰু তেওঁ স্বীকাৰ কৰিলে যে এই যোনজন মিচিং হৈছে নাৰায়ণ দুৱৰা, তেওঁক এই অশোক কুৰ্মী বোলাজনে হত্যা কৰিছে, এই যোৱা দেওবাৰে হত্যা কৰিছে চাবুৱাৰ গেৰেকী নেপালী গাঁও বুলি। এই তেওঁলোক দুইজনৰ মাজত এটা মানে পইচা সংক্ৰান্তে মানে আদান প্ৰদান লৈ পেলাই তেওঁ কিবা এটা মত অভিমত এটা আছিলে। হত্যাকাৰীয়ে দিয়া ভাষ্য অনুসৰি ধনৰ লেনদেনৰ বাবে হত্যা কৰিছিল